এক অনন্য ব্যক্তিত্ব। তেওঁৰ উচ্চতা মাত্ৰ 3 ফুট, ওজনো 18 কিলোগ্ৰাম। এজন চিকিৎসক হোৱাৰ যাত্ৰা তেওঁৰ বাবে নাছিল সহজ, তথাপি প্ৰবল সাহসেৰে 22 বছৰতে সম্পূৰ্ণ কৰিলে তেওঁ MBBS। এটা হাঁহিৰে তেওঁ সন্মুখীন হয় পৃথিৱীখনৰ। এটা পৃথিৱীৰ আটাইতকৈ চাপৰ চিকিৎসকজন হোৱাৰ দিশে তেওঁৰ যাত্ৰা। আপুনি জানেনে যে কোন এই গণেশ বৰাইয়া? সপোনত প্ৰাণ থকাসকলেহে উপনীত হয় স্বপ্নপ্ৰাপ্তিৰ গন্তব্যত। গুজৰাটৰ গণেশ বৰাইয়েও এই প্ৰেৰণাদায়ক শাৰীটোক সঁচা বুলি প্ৰতিপন্ন কৰিলে। মাত্ৰ 3 ফুট ওখ গণেশ বৰাইয়াই MBBS পাঠ্যক্ৰম সম্পূৰ্ণ কৰিছে। তেওঁ এগৰাকী অনন্য চিকিৎসক। কম উচ্চতাৰ হলেও দৃঢ় মনোবলৰ বাবে এতিয়া দেশজুৰি সমাদৃত হৈছে চিকিৎসকজন। ফেচ অৱ দ্য ডে'ৰ আজি প্ৰতিবেদনৰ জৰিয়তে জানোচোন আহক, চিকিৎসা বিজ্ঞানৰ শিক্ষা সম্পূৰ্ণ কৰি বৰ্তমান ইণ্টাৰ্ণশ্বিপ আৰম্ভ কৰা 22 বছৰীয়া চিকিৎসক গণেশ বৰাইয়াক। নমস্কাৰ, আপোনালোকে চাই আছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অৱ দ্য ডে'। মাত্ৰ 22 বছৰীয়া গণেশ বৰাইয়ে MBBS সম্পূৰ্ণ কৰি ইণ্টাৰ্ণশ্বিপ আৰম্ভ কৰিছে। মাত্ৰ 3 ফুট ওখ আৰু 18 কিলোগ্ৰাম ওজনৰ বৰাইয়ে অতি কষ্টৰে ৰোগীক পৰীক্ষা কৰিবলগীয়া হয়। তেওঁ চাপৰ হোৱা হেতুকে শৰীৰৰ বৰ্তমান 72% বিকল হৈ পৰিছে। যদিও এতিয়া চিকিৎসা বিজ্ঞানৰ অধ্যয়ন সম্পূৰ্ণ কৰাৰ পাছত তেওঁ হাঁহি হাঁহি মানুহৰ চিকিৎসা কৰি আছে। চিকিৎসক হোৱাৰ যাত্ৰা বৰাইৰ বাবে নাছিল সহজ। ভৱননগৰ জিলাৰ গোৰাখীগাঁৱৰ বাসিন্দা গণেশ বৰাইয়াক চিকিৎসা বিজ্ঞানলৈ পথৰ সপোন দেখিছিল তেওঁৰ মাতৃয়েহে। 8গৰাকী ভাতৃ ভগ্নীৰ পৰিয়ালটোত গণেশৰ আছিল 7গৰাকী ভনীয়েক। গোটেই পৰিয়ালটোৰ কোনোৱেও 10ম শ্ৰেণীৰ উৎসত পঢ়িয়ে পোৱা নাছিল। গণেশ বৰাইয়া তেওঁ পৰিয়ালৰ ভিতৰত কলেজীয়া শিক্ষা লাভ কৰা প্ৰথমজন ব্যক্তি। বৰাইয়াৰ বাট বাধা বিঘিনিৰে ভৰি পৰিছিল। 2018 চনত তেওঁ আৰু আন দুজন বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীক গুজৰাট চৰকাৰে MBBS পাঠ্যক্ৰমত নামভৰ্তিৰ পৰা বঞ্চিত কৰিছিল। উল্লেখনীয় বিষয় এই যে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত 87% আৰু নীটত 233 নম্বৰ লাভ কৰি তেওঁ নামভৰ্তিৰ পৰা বঞ্চিত হৈছিল। তেতিয়া বৰাইয়াই দৃঢ় সংকল্পৰে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। পিছে পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ে প্ৰতিবন্ধী ব্যক্তিৰ অধিকাৰ আইন 2016ৰ উদ্ধৃতিৰে ছাত্ৰ ছাত্ৰীসকলৰ পক্ষত ৰায়দান কৰে। উচ্চতম ন্যায়ালয়ে চৰকাৰক নামভৰ্তি প্ৰদানৰ অনুমতি প্ৰদানৰ নিৰ্দেশ দিয়ে। ইয়াৰ পাছত বৰাইয়াই পাছলৈ ঘূৰি নাচালে। তেওঁ চিকিৎসা বিজ্ঞানৰ অধ্যয়নত নিজৰ সৰ্বশক্তি প্ৰয়োগ কৰিছে আৰু ডক্টৰ গণেশ বৰাইয়া এতিয়া বিশ্বৰ আটাইতকৈ কম বয়সীয়া চিকিৎসক হিচাপে পৰিগণিত হৈছে। প্ৰতিভাৰ আকৰ ডক্টৰ গণেশ বৰাইয়া চিকিৎসা বিজ্ঞানৰ সহস্ৰ অনুজৰ বাবে হ'ব পাৰে প্ৰেৰণাৰ অম্লান উৎস। আৰু এইগৰাকী চিকিৎসকক কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালোঁ আমাৰ বিশেষ অনুষ্ঠান ফেচ অৱ দ্য ডে'। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।